গোটেই অসমৰ মানুহক ঠগিলা তুমি, ঠগাৰ পিছত তোমাৰনো কি লাভ হ'ল? তুমি অকল তোমাৰ এইখিনি লাভ হ'ল তোমাৰ, তুমি অকলে ধনী হৈছা, তুমি অকলে পইচা গোটাইছা, বিল্ডিং বনাইছা, কিবা কৰিছা। আসসালামু আলাইকুম, আসাম ফিচ হেচাৰীৰ পৰা মই ফাৰুক আব্দুল্লাহ সকলো দৰ্শকক স্বাগতম জনাই আমাৰ আজিৰ ভিডিঅ'টো আৰম্ভণি কৰিব বিচাৰিছোঁ। আজিৰ আমাৰ মূল টপিকটো হ'ব যে অসমত থাকি অসমৰ খাই বাংলাদেশৰ হৈ দালালি কিয়। এই টপিকৰ ওপৰত আমি আজি ভিডিঅ'টো আমাৰ আৰম্ভণি কৰিব বিচাৰিছোঁ। বলক আমি ভিডিঅ'টো ষ্টাৰ্ট। আমাৰ এক নম্বৰ কথাটো হৈছে যে আমি অসমত থাকি আছোঁ, অসমত খাই আছোঁ, অসমত আমি বসবাস কৰি আছোঁ, অসমেই আমাৰ জীৱন, অসমেই আমাৰ মৰণ। আমি অসমৰ কাৰণে কিবা কৰিব পাৰোঁ সেইখিনি আমি বিচাৰিব লাগিব সদায়, এইখিনি আমাৰ মনত ৰখাটো উচিত। এতিয়া আমি অসমত থাকি আমি অসমৰ ভাল কাম কৰিবই লাগিব, বেয়া কাম যাতে নহয় সেইখিনি আমি বাধা দিব লাগিব। এনেকুৱা এক ধৰণৰ মানুহ আছে অসমৰ ক্ষতিহে কৰে। বন্ধুসকল, যিসকল মানুহে অসমৰ ক্ষতিটো বিচাৰে আৰু সেইসকল মানুহক আপোনালোকে কি ক'ব? আমি যদি ক'বলৈ যাওঁ সিহঁতক আমি দালাল বুলি ক'ব পাৰোঁ। বেয়া বস্তু আনিছে, আনি পেলাই অসমত বিক্ৰী কৰি পইচা গোটাইছে, সেইসকল মানুহক আমি দালালহে ক'ব পাৰোঁ। আৰু বেলেগ একো উপাধি মই দিব নোৱাৰোঁ। এতিয়া আপোনালোকে কি দিয়ে বা কি কয় মোক কমেণ্ট কৰি জনাওক। বন্ধুসকল, শিঙি আৰু মাগুৰ মাছ, কেটফিচ মাছ যিবিলাক আছে, পাবদা গোলচা যিবিলাক মাছ আছে, সেইবিলাক মাছৰ বাংলাদেশত প্ৰডাকশ্যন হয়। আমি আগৰ পৰা গম পাওঁ, ইউটিউবত ভিডিঅ'বিলাক চাওঁ। এতিয়া কথাটো হৈছে যে আমাৰ অসমত এই মাছবোৰ কমচে কম আজিৰ পৰা 10 বছৰ, 8 বছৰ, 10 বছৰ আগৰ পৰা বিক্ৰী হৈ আছে। এই মাছবিলাক কেনেকৈ আহিছে, ক'ৰ পৰা আহিছে, সেইবিলাক আমি তো আৰু সুধা নাই কেনেকৈ আহিছে, কিন্তু আমি দেখা পাইছোঁ বা বিক্ৰী কৰি আছে। সেইসোপা মাছৰ কি ৰিজাল্ট আছে, এই 10 বছৰত মাছ বিক্ৰী কৰাৰ পিছত কি ৰিজাল্ট ওলাইছে, আপোনালোকে কিবা এইটো বিচাৰিছিলে নেকি? অসমৰ মানুহক আমি আপোনাক কৈছোঁ, আপুনি যদি অসমত আছে, আপোনাৰ অসমৰ কাৰণে আপুনি কি কৰিছে? এই সোপা মাছ যে বাহিৰৰ দেশৰ মাছবিলাক আনি পেলাই বিক্ৰী কৰিছে, মাছৰ পোনাবিলাক, এই মাছৰ পোনাৰ পৰা আপোনালোকৰ অসমৰ কিবা উন্নতি হৈছেনে? যদি উন্নতি হৈছে তেতিয়াহ'লে ভাল কথা, আৰু যদি উন্নতি হোৱা নাই, এইটো কিয় আপোনালোকে পদক্ষেপ লোৱা নাই যে এই বেয়া মাছৰ পোনাবিলাক যে বিক্ৰী কৰি আছে, এইবিলাক মাছৰ কিয় আপোনালোকে চাপ্লাইবিলাক বন্ধ কৰা নাই আজিলৈকে? অসমখনক ভাল পায় তেতিয়াহ'লে এইখিনি আপোনালোকে বিচাৰি ওলাব যে মাছৰ পোনাবিলাক যে চাপ্লাই আহে, মাছৰ পোনাবিলাক ভাল নে বেয়া সেইখিনি আপোনালোকে বিচাৰি ওলাব। আৰু যদি আপুনি এই মাছৰ পোনাবিলাক আগৰ পৰা যদি কিনি মাছৰ মাছ পুহিছিলে বা পুহি আছে, আপোনালোকৰ ৰিজাল্টটো কেনেকুৱা আছে সেইটো মোক জনাব। আৰু আমি এই মাছৰ বিষয়ে কিমানখিনি জানো আপোনালোকক এইটো ভিডিঅ' আমি সকলোখিনি আপোনালোকক জনাম, আৰু আপোনালোকৰ মতামতটো আমাক জনাব। যদি আপুনি মাছৰ পোনা কালচাৰ কৰি আছে, শিঙি মাগুৰ এইবিলাক মাছৰ কালচাৰ কৰি আছিলে, আপোনালোকৰ ৰিজাল্টটো কি হৈছিলে? হয়তো আপুনি বিজনেছটো এৰি দিছে, নহ'লে কৰি আছে। আমি যিখিনি জানো, আমি এই মাছৰ বিষয়ে যিখিনি জানো, যদি আপুনি আজিৰ পৰা 10 বছৰ 8 বছৰ আগত যদি মাছ পুহিছিলে বা 5 বছৰ আগত পুহিছিলে বা 3 বছৰ আগত পুহিছিলে, হয়তো এতিয়া আপুনি শিঙি মাগুৰ মাছৰ মাছ পোহা বন্ধ কৰি দিয়ে। মই এইখিনি জানো, আপুনি মাছৰ ব্যৱসায় কৰাটো, শিঙি আৰু মাগুৰ মাছৰ ব্যৱসায় কৰাটো বন্ধ কৰিছে, মাছৰ ফাৰ্মিং কৰা এৰি দিছে। হয়তো আপুনি লছৰ সন্মুখীন হৈছিলে, লছ হোৱাৰ পিছত আপুনি বিজনেছটো এৰি দিছে। যদি বিজনেছটো এৰি দিছে, কিহৰ কাৰণে এৰিছে আপুনি মোক জনাব। আৰু যদি বিজনেছটো কৰি আছে, লাভ হৈছে নে লছ হৈছে সেইখিনি জনাব। লছ হোৱাৰ কাৰণটো হৈছে কি, এই বাহিৰৰ দেশৰ পৰা যিটো মাছ আহে, মাছৰ পোনা আহে, এইটোতো এনেকুৱা বস্তু নহয়, এইটো কিবা এটা বস্তুটো নহয় যে কাৰ্টুনত পেকিং কৰি আনিব, পেকিং থাকিব। মাছৰ এটা জীৱন আছে, এই জীৱটো যেতিয়া নেকি বাহিৰৰ দেশৰ পৰা ইমান দূৰৰ পৰা মাছটো আনে, ছেফটিত আনিব লাগে। অকণমান ছেফটি যদি নাথাকে, 100% ছেফটি থাকিব লাগিব। কাৰণ এই মাছৰ ওপৰত ছালহে, অকল ছালটোহে আছে, এইটোৰ ওপৰত কিবা বাকলি চাকলিত একো নাই, অকল ছালটো আছে। এইটো অকণমান যদি স্পট হৈ যায়, মাছৰ পোনাটো ডেথ হৈ যায়। আৰু ইয়াৰ ওপৰত এটা জেলিৰ নিচিনা থাকে, এই জেলিটো য'ৰ পৰা এৰাই যাব, তাতে আপোনাৰ ফাংগাল ইনফেকশ্যন হয়। এই ফাংগাল ইনফেকশ্যনটো হোৱাৰ পিছত লগালগ মাছটো নমৰে, কমচে কম এসপ্তাহ ভিতৰত মাছটো মৰি যায়। এতিয়া বহুত মানুহে কয় যে চেনিটাইজ কৰিব লাগে, চেনিটাইজ কৰিলে মাছটো নমৰে। মই 100% ক'ব পাৰোঁ, যদি আপুনি চেনিটাইজটো কেনেকৈ কৰিব লাগে ভালকৈ নাজানে, মইতো এনেকৈ ক'ব পাৰোঁ যে যিসকল দালালে মাছবিলাক পোনাবিলাক বিক্ৰী কৰিছে, সিহঁতেই নাজানে চেনিটাইজ কেনেকৈ কৰিব লাগে। চেনিটাইজ কৰিব নাজানে, কেনেকৈ পুহিব লাগে সেইখিনিও নাজানে, কিয় বিক্ৰী কৰিব লাগে। তুমি যদি নাজানা, তুমি বিক্ৰী কৰিব নালাগে। তুমি ভালদৰে ট্ৰেইনিংটো লৈ তাৰপিছত আনক ক'ব লাগে। তুমি নিজেই নাজানা, বিলাক যে বিজনেছ কৰিছা, কৰাৰ পিছত যে গোটেই অসমৰ মানুহক ঠগিলা তুমি, ঠগাৰ পিছত তোমাৰনো কি লাভ হ'ল? তুমি অকল তোমাৰ এইখিনি লাভ হ'ল তোমাৰ, তুমি অকলে
ধনী হৈছা, তুমি অকলে পয়সা গোটাইছা, বিল্ডিং বনাইছা, কিবা কৰিছা, তোমাৰ হে লাভ হ'ল। তোমাৰ অসমৰ কাৰণে তুমি একো কৰিব নোৱাৰিলা, তোমাৰ অসমটো মানে বিলীন কৰি দিছা তুমি। তোমাৰ অসমৰ কাৰণে তুমি একোৱেই কৰিব নোৱাৰি, কিবা এটা কৰি দেখাব লাগিছিলে যে বাহিৰৰ মাছবিলাক যদি মৰি যায় আমাৰ অসমত আমি কেনেকৈ প্ৰডাকশ্যন কৰিব পাৰোঁ, তুমিতো নকৰিলা। এতিয়াও মই কৈছোঁ, যদি কৰে তুমি কৰা নাই, আপুনি কৰা নাই, এতিয়াও চেষ্টা কৰক যে অসমখন কেনেকৈ আগুৱাই যাব, সেইখিনি আপুনি অকণমান চেষ্টা কৰক। এই বাহিৰৰ দেশৰ পৰা মাছটোতো আপুনি মাংনা নানে, মাছটো কিনি আনিছিলে, পইচাটোতো অসমৰ পৰা গৈছে। আমাৰ অসমতো একো লাভ হোৱা, আমাৰ অসমৰ জনসাধাৰণৰতো একো লাভ হোৱা নাই, বৰং লছহে। তোমাৰ কাৰণে কিমান মানুহৰ লছ হৈছে এইখিনি কি তুমি নাজানা নে? যদি জানা আজিলৈকে, আজি তোমাক মই কৈছোঁ, এই কামটো বন্ধ কৰা। বাহিৰৰ দেশৰ মাছৰ পোনা আনি অসমত বিক্ৰী নকৰিবা আৰু বিক্ৰী নকৰিব। মোৰ মানে বেয়া লাগিছে, সেইটো কাৰণে মই মানে লেংগুৱেজটো অকণমান উল্টা পল্টাকৈ কোনো আপোনালোকে বেয়া নাপাব, কাৰণ মই এনেকুৱা কোনো এটা ভিডিঅ'ত মই এনেকুৱা কোৱা নাই। কিন্তু আজি মোৰ এনেকুৱা বেয়া লাগিছে, মানুহৰ বহুত লছ হৈছে। কিমান বাইফ্লক খুলিছিলে, কিমান কি কৰিছে, কিমান টেংকি বনাইছে, কোনো এটা মানুহ আজিলৈকে ছাকচেছ হোৱা নাই। যদি আপুনি বাইফ্লক টেংকিত কাম কৰিছিলে, বাইফ্লক টেংকিত ফাৰ্মিং কৰিছিলে, যদি আপোনাৰ লছ হৈছিলে আৰু লছ হৈছে, আপুনি যদি ফাৰ্মিংটো এৰি দিছে, মই এতিয়াই কৈছোঁ, এইটো ভিডিঅ'ত যদি আপুনি চাই আছে, মই এইটো ভিডিঅ'ত কথা দিছোঁ, আপুনি ফোন কৰিব মোক, একেবাৰে ফ্ৰী, এক পইচাও নলম, আৰু আপোনাক এ টু জেড ফাৰ্ষ্টৰ পৰা লাষ্টলৈ মই গাইড কৰি যাম। আৰু আপোনাৰ ট্ৰেইনিঙৰ এক টকাও পইচা নলওঁ, 100% ট্ৰেইনিং আপোনাক দি দিম, আৰু কি দিব লাগে নিদিব লাগে সকলোখিনি আপোনালোকক, তথ্যখিনি আপোনালোকক দিম। আপোনালোকে এইটোৰ কাৰণে চিন্তা নকৰিব, আমি যেতিয়া আছোঁ আপোনালোকৰ, আমি এইখিনি কোৱাৰ কাৰণটো কি, অসমত বহুত নিবনুৱা আছে, বহুত নিবনুৱা যুৱক যুৱতী আছে। নিবনুৱা সমস্যাবিলাক যদি আমি সমাধান কৰিব বিচাৰোঁ, তেতিয়াহ'লে কিবা না কিবা এটা বিজনেছ থাকিব লাগিব, কিবা এটা না কিবা এটা কৰিব লাগিব, তেতিয়াহে আমি নিবনুৱা সমস্যাটো আমি দূৰ কৰিব পাৰিম। এতিয়া আপোনাক এইটো কৈ পেলাই, নিবনুৱা সমস্যা দূৰ কৰাৰ কথাটো কৈ পেলাই যদি ঠেলি গাঁতত পেলাই দিওঁ, সেইটোতো নহ'ব। আপোনাক কেনেকৈ আমি ওপৰত লৈ যাব পাৰোঁ, সেইখিনি আমি চেষ্টা কৰিব লাগিব। আমি নহয় গোটেই অসমৰ চবেই যদি এইটো চেষ্টা কৰে, তেতিয়াহ'লে অসমৰ নিবনুৱা সমস্যাটো দূৰ হৈ যাব। সেইটো কাৰণে আমি ক'ব বিচাৰোঁ যে নিজে কিবা এটা কৰিব বিচাৰক। যেনেকৈ আমি 4-5 বছৰমান কষ্ট কৰিলোঁ, কষ্ট কৰাৰ পিছত এতিয়া আমি ছাকচেছ হৈছোঁ মাছৰ প্ৰডাকশ্যন কৰি। মাছৰ পোনা আপোনালোকৰ অসমতেই এতিয়া প্ৰডাকশ্যন হৈ আছে, ব্ৰিডিং হৈ আছে। আপোনালোকে হয়তো আমাৰ চেনেলত যদি আগৰ পৰা ভিডিঅ' চাইছিলে, আৰু যদি আপোনালোকে চোৱা নাই, তেতিয়াহ'লে আমাৰ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি দিয়ক। আমি আমাৰ চেনেলত এই মাছৰ প্ৰডাকশ্যনৰ তথ্যবিলাক আমি আপোনালোকক জনাই থাকিম, আপোনালোকে চাব পাৰিব। আৰু ফাৰ্মিংটো কেনেকৈ কৰিব সেইখিনি আপোনালোকে জানিব পাৰিব, কাৰণ এই বাংলাদেশৰ মাছৰ পোনাই আমাৰ অসমত নাথাকে। আৰু যদিও থাকে, 10,000 মাছৰ ভিতৰত 1,000 যদিও থাকে, তাতো 40% মাছ বেন থাকে, মানে বেকা থাকে, আৰু 60% ভাল থাকে। যিবিলাক মাছ বেকা হৈ যায় সেইবিলাক মাছৰতো আহাৰ খুৱাব লাগে, মাছৰ খৰচ আছে। তাৰপিছত আপুনি বিক্ৰী কৰিবলৈ যদি যায়, তেতিয়াহ'লে আপোনাৰ খৰচ যিখিনি হৈছিলে সেইখিনি নুঠে। আপোনাৰ মাছৰ পইচা, যিবিলাক পইচা দি মাছ কিনিছিলে, পইচা ক'ৰ পৰা উঠে? সেইটো কাৰণে মই বাৰে বাৰে কৈছোঁ যে আপুনি অসমৰ ভিতৰত ক'ৰবাত যদি হেচাৰি আছে, আপোনালোকে গৈ নিজে যাব, গৈ পেলাই হেচাৰিটো হয় নে নহয় সেইখিনি চাই পেলাই মাছৰ পোনা কিনিব। আপুনি ঘৰত থাকি পেলাই মাছৰ পোনা নিকিনিব, গৈ নিজে চাই ল'ব, হয় প্ৰডাকশ্যন হয় নে নহয়। কোনো এনেকুৱা মানুহ আছে অসমত, 100ৰ ভিতৰত 90 মানুহ আছে এনেকুৱা যে আমাৰ হেচাৰি আছে, আপোনাক ক'ব এইটো কেতিয়াও বিশ্বাস নকৰিব। অসমৰ ভিতৰত কোনো হেচাৰি নাই, আমাৰ হেচাৰি আছে, আৰু আৰু হয়তো 2 ওলাব পাৰে, মই জনাত মানে কোনো হেচাৰি নাই। আমাৰ ইয়াত আহিব, আহি পেলাই মাছৰ পোনা আমি কেনেকৈ প্ৰডাকশ্যন কৰোঁ আৰু মাছৰ পোনা কি কেনেকৈ হয়, সৰু আছে, ডাঙৰ আছে, কণী আছে, মানে আপোনাৰ একেবাৰে স্পন আছে, কি কেনেকুৱা চাইজৰ আপোনালোকে পোনা চাব, গোটেইখিনি আপোনালোকক দেখাব পাৰিম। হয়তো ভিডিঅ'ত আমি দিছোঁ, আপোনালোকে পিছৰ ভিডিঅ'বিলাক চাব, চালে আপোনালোকে গম পাই যাব।